অসমীয়া ৰচনা ইতিহাস বা বুৰঞ্জী অধ্যয়ন আৰম্ভণি। ইতিহাস হ'ল মানৱ সভ্যতাৰ কৰ্ম বিৱৰ্তনৰ জীৱন্ত কাহিনী। এটা জাতিৰ সভ্যতাৰ সংস্কৃতিৰ সাক্ষী দিয়ে ইতিহাসে। ইতিহাস বিচাৰিলে আমি আমাৰ অতীতৰ বিষয়ে জানি বৰ্তমানৰ বিবেচনা তথা ভৱিষ্যতৰ পথৰ সন্ধান পাওঁ। একোখন দেশৰ একোটা জাতিৰ সভ্যতাৰ সংস্কৃতিৰ কথা, জাতিৰ প্ৰাণৰ কথা, ইতিহাসত এই সকলোবোৰ সন্নিৱিষ্ট হৈ আছে। ইতিহাস অধ্যয়নে আমি আমাৰ অতীতক দেখিবলৈ পাওঁ, বৰ্তমানক চিনিব পাৰোঁ আৰু ভৱিষ্যতৰ পথৰ সন্ধান পাওঁ। ইতিহাস অধ্যয়নৰ আৱশ্যকতা। সৃষ্টিৰ কোনোবা আদিম সময়ত মানৱ জাতিৰ আবিৰ্ভাৱৰ কালৰ পৰা বিভিন্ন সময়ত উত্থান আৰু পতনৰ মাজেদি আহি সমাজ, সভ্যতা, সংস্কৃতি, ৰাজনীতি, অৰ্থনীতি আদিয়ে বিশ্ব দৰবাৰত কিৰূপে আত্মপ্ৰতিষ্ঠা লাভ কৰিছে তাৰ বিৱৰণেই হৈছে ইতিহাস। অতীতৰ বুকুত একোটা জাতিয়ে যি পদচিহ্ন এৰি থৈ আহিছে তাৰ দুৰ্গুণবোৰ বিশ্লেষণ কৰি সেইবোৰ বৰ্তমানে গ্ৰহণ কৰি তথা ভৱিষ্যতৰ পথ নিৰ্ধাৰিত কৰিবলৈ যথেষ্ট অৱদান আছে। ইতিহাসৰ শিক্ষা। বুৰঞ্জী এক বিশাল জ্ঞানৰ ভাণ্ডাৰ। এটা জাতিৰ মৰ্যাদা ৰক্ষাৰ বাবে বীৰ বীৰাংগনাসকলে কেনেদৰে জীৱন আহুতি দিছিল, জাতিৰ কল্যাণৰ কাৰণে গৌতম বুদ্ধই ৰাজ আভৰণ, ৰাজ্য, ঐশ্বৰ্য, বিভূতি দলিয়াই ভিক্ষাৰী সাজিছিল, জগতৰ কল্যাণ সাধনৰ কাৰণে হৰ্ষবৰ্ধনে ৰাজকোষ উদঙাই দান কৰিছিল প্ৰজাৰ হিতৰ কাৰণে। এনেবোৰ মনোৰম কাহিনীৰে আমাৰ ইতিহাস ভৰি আছে। তেওঁলোকৰ দানশীলতাৰ উদাৰতাৰ এনে মনোমুগ্ধকৰ কাহিনীয়ে আমাক অকল আনন্দিত নকৰে, লগতে ত্যাগ আৰু উদাৰতাৰ মহান আদৰ্শ দাঙি ধৰে। আমাৰ সভ্যতা সংস্কৃতিৰ শ্ৰেষ্ঠতাক প্ৰতিপন্ন কৰিছে মহেঞ্জোদাৰো, হৰপ্পা, তক্ষশিলা, নালন্দা আদিৰ নিদৰ্শনে। মন্তব্য। ইতিহাস হ'ল সত্য ঘটনাৰ ভঁৰাল। এই ঘটনাৰ আলমতে চলি অহাটো মানুহৰ নিয়ম আৰু মানুহৰ যুগ যুগ ধৰি সেই অনুক্ৰমেই সংসাৰ প্ৰবাহত নিজকে খাপ খুৱাই ল'বলৈ প্ৰয়াস পাই আহিছে। গতিকে অনাগত ভৱিষ্যতৰ পথটি কেনে হ'ব পাৰে তাৰ অভ্যাস ইতিহাসে দিব পাৰিব লাগিব। মুঠতে ইতিহাস জাতিৰ জীৱনৰ প্ৰতিচ্ছবি। এই প্ৰতিচ্ছবি চাই তাৰে আৰ্হিত আমি যাতে জীৱন সুন্দৰকৈ গঢ়ি তুলিব পাৰোঁ, সেয়াই ইতিহাস অধ্যয়নৰ মূল উদ্দেশ্য হওক। ধন্যবাদ।